8 ডিসেম্বৰত লঞ্চ হৈছে বস্তুটো প্ৰজেক্ট সাবমিট কৰাটো আৰু ইয়াৰ কেতিয়া আপোনালোকে সাবমিট কৰিব লাষ্ট ডেট কেতিয়া মই সম্পূৰ্ণ ভিডিওটো কম হেকলৈকে ভিডিওটো চাই থাকিব বিনা স্কিপ নকৰিব নহলে বুজি নাপাব তাৰ বন্ধু-বান্ধৱীসকল মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ প্ৰজেক্ট ৰিপৰ্ট সাবমিট কৰিবলৈ আহি গৈছে মই ইয়াৰ সম্পৰ্কে এটা ভিডিও অলৰেডি বনালো আই বটমত ইয়াৰ লিংকটো দিয়া থাকিব আপোনালোকে ডেসক্ৰিপচনটো পাব ভিডিওটো নাইচোৱা যদি চাই ল'ব এতিয়া এই প্ৰজেক্টটো কেনেকৈ বনাব আপোনালোকে তাকে মই ভিডিওটো দেখাম হেকলৈকে ভিডিওটো চাই থাকিব বিনা স্কিপ নকৰাকৈ বলক তেতিয়াহলে ভিডিওটো আমি স্টাৰ্ট কৰো প্ৰথমে আপোনালোকে ক্ৰম ব্ৰাউজাৰটো অন কৰিব ইয়াতে সাৰ্চ কৰিব cmma.assam.gov.in ইয়াতে সাৰ্চ কৰিব সাৰ্চ কৰাৰ পিছতে প্ৰথমতে আহি গ'ল চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ আসাম অভিযান ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াতে আপোনালোকৰ এটো পেজ ওলাই যাব ইয়াতে চাব আপোনালোকে এটো 8 ডিসেম্বৰত লঞ্চ হৈছে বস্তুটো প্ৰজেক্ট সাবমিট কৰাটো আৰু ইয়াৰ কেতিয়া আপোনালোকে সাবমিট কৰিব লাষ্ট ডেট কেতিয়া মই সম্পূৰ্ণ ভিডিওটো কম হেকলৈকে ভিডিওটো চাই থাকিব বিনা স্কিপ নকৰিব নহলে বুজি নাপাব ইয়াতে সাইডত দি আছে প্ৰজেক্ট টেমপ্লেট ইয়াতে ক্লিক কৰিব প্ৰজেক্ট টেমপ্লেটত ক্লিক কৰাৰ পাছত আপোনালোকৰ ইয়াতে সম্পূৰ্ণ প্ৰজেক্টখিনি ওলাই যাব ইয়াতে দেখা পাছে গুটেখিনি প্ৰজেক্ট ওলাই গৈছে প্ৰথমটো ছাগলীৰ আছে পোল্ট্ৰি ডায়েৰী গোটেৰী পিগেৰী এটো ছাগলীৰ আছে প্ৰজেক্ট ইয়াতে প্ৰজেক্ট নাম্বাৰ আছে এটা জুনে যেটো কৰিব বিচাৰে সম্পূৰ্ণ গুটেখিনি আছে ইয়াতে নেক্সট যাব পাৰে টু থিট নেক্সট গৈ আপোনালোকে চাব পাৰে নতুবা আপোনালোকে প্লিজ সিলেক্ট সেক্টৰত গৈ পেলাই ইয়াতে জুনে হাঁহ কুকুৰা ছাগলী গৰু ইত্যাদি কাৰণে এপ্লাই কৰিছে তেখেতে ইয়াতে ক্লিক কৰিব ইয়াতে প্লিজ সিলেক্টত ক্লিক কৰিব জুনে ভাবি আছে বয়লাৰ ফাৰ্ম খুলিম তেখেতে এই বয়লাৰ ফাৰ্মিংটোত ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াতে সাৰ্চ কৰিব ইয়াতে সাৰ্চ কৰাৰ পাছত আপোনালোকৰ ইয়াতে সম্পূৰ্ণ ওলাই যাব জুনে ভাবিছে বলে মই ছাগলী পালন কৰিম আজি ভিডিওটো ছাগলীৰ ক্ষেত্ৰতে আছে ছাগলীৰ কাৰণে এপ্লাই কৰিবলৈ কেনেধৰণৰ প্ৰজেক্ট বনাব লাগিব আজি ভিডিওত দেখাম ছাগলীৰ কাৰণে তলত যাব গড ফাৰ্মিং ইয়াতে সাৰ্চ কৰিব সাৰ্চ কৰাৰ পাছত ইয়াতে ওলাই গৈছে ইয়াতে আছে প্ৰজেক্ট নাম্বাৰ ভিউ টেমপ্লেট ইয়াতে ডাউনলোডত ক্লিক কৰিব মই অলৰেডি ডাউনলোড কৰি থোৱা আছে কাৰণে আপোনালোকক দেখাম ডাউনলোড কৰাৰ পাছত এনেকুৱা এটা পেজ আহি যাব প্ৰজেক্ট ফৰ ফাইনেন্সিয়েল এছিষ্টেন্ট আন্ডাৰ চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান CMA ইয়াতে চাব ইয়াতে কৈছে প্ৰজেক্ট এট এ গ্লেন্স এটো মই অসমীয়াত বস্তুটো বনাই থোৱা আছে জুনে বুজাত অসুবিধা হয় এই ফাইলটো 14টা পেজ আছে জুনে বুজিবলৈ দিগদাৰ হৈছে মই ভিডিওটো বুজামে নতুবা অসমীয়াটো পিডিএফটো মই বনাই থোৱা আছে এটো পিডিএফ ইয়াতে আপোনালোকে চেক কৰিব পাৰিব প্ৰথমটো কৈছে নেম অফ এন্টাৰপ্ৰিনৰ এটো কৈছে প্ৰথমটো কৈছে উদ্যোগীজনৰ নাম আপোনাৰ নামটো দিব লাগিব কনস্টিটিউট লিগেল ষ্টেটাস এটো ইন্ডিভিজুৱেল এটো ব্যক্তিগত তেনেকৈ থাকিব আৰু ইয়াতে ফাদাৰ্স নেমটো আপোনালোকে ইয়াতে ফাদাৰ্স নেম ফিল আপ কৰিব ইয়াতে কন্টেক্ট ডিটেইলছ আহিলে আপোনাৰ মোবাইল নাম্বাৰটো ইয়াতে ফিল আপ কৰি দিব ইয়াতে আপোনাৰ ডিস্ট্ৰিক্ট আহিলে নিজৰ ডিস্ট্ৰিক্ট কি হৈ দিব LAC আছে বিধানসভা আপোনালোকৰ বিধানসভা কি দিব ব্লক টাউন দিব আপোনালোকৰ ব্লক কি হয় টাউন কি হৈ দিব ভিলেজ ৱাৰ্ড কি হয় আপোনালোকৰ গাঁওখনৰ নাম কি হয় গাঁওখনৰ নাম দিব পোষ্ট অফিচ কি হয় পোষ্ট অফিচ দিব পিন কোডটো কি হয় পিন কোডটো দিব আপোনালোকৰ ইমেইল আইডিটো দিবই মোবাইল নাম্বাৰটো ইয়াতে ফিল কৰি দিব ইয়াতে 5 নম্বৰ আহিছে লোকেশন অফ দা ইউনিটৰ স্থান আপুনি যেটো বনাব যত মানে বস্তুটো আপুনি ভাবিছে মই বলে ছাগলী পালন কৰিম তাৰ এই লোকেশনটো ক'ত হ'ব প্ৰথমতে ইয়াতে ডিস্ট্ৰিক্টটো দিব যদি ভাবিছে একেখন ডিস্ট্ৰিক্টতে কৰিম তেতিয়া একেখিনিকে ফিল আপ কৰি দিব ইয়াতে ডিস্ট্ৰিক্ট একে দিব LAC বিধানসভা একে দিব ব্লক একে দিব প্লেস একে দিব পোষ্ট অফিচ একে দিব পিন কোড একে দিব ইয়াতে কৈছে 6 নম্বৰত কৈছে নিয়াৰেষ্ট ভেটেৰিনাৰী চেণ্টাৰ আপোনালোকৰ ওচৰত যদি কোনোবা নিকটতম ভেটেৰিনাৰী চেণ্টাৰ বুজি পাইছে ভেটেৰিনাৰী আছে পশু চিকিৎসা কেন্দ্ৰ ওচৰত যদি পশু চিকিৎসা কেন্দ্ৰ আছে তেতিয়াহ'লে আপোনালোকে চেণ্টাৰ নামটো লিখিব পাৰে এতিয়া 7 নম্বৰত ক'লে এক্সিষ্টিং বেংক একাউণ্ট আপোনাৰ ওচৰত যিখন বেংক একাউণ্ট আছে সেই বেংক একাউণ্টৰ একাউণ্ট নাম্বাৰটো ইয়াতে ফিল আপ কৰিব লাগিব ব্ৰাঞ্চটো ফিল আপ কৰিব লাগিব বেংক নেমটো আৰু লগতে ব্ৰাঞ্চটো ইয়াতে ফিল আপ কৰিব লাগিব ইয়াতে IFSC কোডটো ফিল আপ কৰিব লাগিব আৰু ইয়াতে 8 নম্বৰ কৈছে প্ৰপ'জ এক্টিভিটি এটো হৈছে ছাগলীৰ ফাৰ্ম ইয়াতে 8 নম্বৰত ইয়াতে কৈছে
প্ৰস্তাৱিত কাৰ্যকলাপ ছাগলীৰ ফাৰ্ম। ইয়াতে আহিলে আপোনাৰ 9 নম্বৰ আহিলে কষ্ট অফ দ্য প্ৰজেক্ট। এই প্ৰজেক্টটোৰ কাৰণে কিমান আহিছে 2,50,000 টকা এপ্ৰক্স আহিছে। আৰু ইয়াতে 10 নম্বৰ হৈছে মিনছ অফ ফাইনেন্স। গভৰ্ণমেণ্ট ছাবচিডি 1 লাখ টকা দিব, বেংক লোন 1,50,000 টকা, টোটেল 2,50,000 টকা। ইয়াতে কৈছে ছেকেণ্ড ট্ৰেঞ্চ অফ গভৰ্ণমেণ্ট এছিষ্টেঞ্চ অফ RS 1 লাখ আফটাৰ 1 year এণ্ড থাৰ্ড পাৰ্টি ভেৰিফিকেশ্যন। মানে ছেকেণ্ড ট্ৰেঞ্চটো আপোনালোকৰ 1 লাখ টকা দিব, 1 লাখ টকা এবছৰৰ পিছত দিব, আৰু থাৰ্ড ভেৰিফিকেশ্যন হোৱাৰ পাছত 1 লাখ টকাটো আপোনালোকৰ পিছত দিব। পে' বেক পিৰিয়ড, যিটো পষ্ট পে'মেণ্টটো আপোনালোকৰ লোনটো হৈছে 1.5 লাখ টকাৰ বেংক লোন হ'ব, আৰু 1 লাখ টকা চৰকাৰে আপোনালোকক ফ্ৰীকৈ দিব, ছাবচিডি দিব। টোটেল আহিলে আপোনালোকৰ 1,50,000 টকা বেংক লোন। ইয়াতে বেংক লোনটো 5 বছৰ মূৰত ঘূৰাই 5 বছৰ ভিতৰত ঘূৰাই দিব লাগিব। ইয়াতে আহিলে আপোনালোকৰ ছেকেণ্ড পেজটো কি কৈছে বেকগ্ৰাউণ্ড। ইয়াতে কৈছে চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান 2023। এইখিনি যদি পঢ়িব বিচাৰিলে মই পিডিএফটো হোৱাটছএপত দি দিম। ইয়াতে অসমীয়াত কি কৈছে আপোনালোকক বুজাত সুবিধাৰ বাবে মই পঢ়ি দিছোঁ। ইয়াতে কৈছে বেকগ্ৰাউণ্ড পটভূমি। মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযান 2023-ৰ উদ্দেশ্য অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ এক দূৰদৰ্শী পদক্ষেপ, নিবনুৱা সমস্যাৰ সমাধান আৰু ৰাজ্যত সৰ্বাংগীন প্ৰগতিৰ পোষকতা কৰা, সুযোগৰ সুবিধা আৰু অধিক স্বাৱলম্বী আৰু সমৃদ্ধিশালী অসম গঢ়াৰ দিশত এক উল্লেখযোগ্য পদক্ষেপ। এই সামগ্ৰিক পন্থাই কেৱল ব্যক্তিসকলক উপকৃত কৰাই নহয়, ৰাজ্যখনৰ সামগ্ৰিক আৰ্থ-সামাজিক উন্নয়নতো অৰিহণা যোগাব। ইয়াৰ সকলো বাসিন্দাৰ বাবে এক উজ্জ্বল ভৱিষ্যত সৃষ্টি কৰিব। এই আঁচনিৰ অধীনত তলত উল্লেখ কৰা ধৰণে আৰ্থিক সাহায্য প্ৰদান কৰা প্ৰস্তাৱিত হৈছে। এইখিনি যেন আছিলে বেকগ্ৰাউণ্ডখিনি। এই কথাখিনিৰ অসমীয়াত মই ট্ৰেঞ্চলেট কৰি ইয়াতে দি দিছোঁ। ইয়াতে কৈছে এডুকেশ্যনেল কোৱালিফিকেশ্যন অফ দ্য এপ্লিকেণ্টৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন কিমান হ'ব লাগিব। মিনিমাম কোৱালিফিকেশ্যন ফৰ জেনেৰেল কেটেগৰিজ মেট্ৰিক, জেনেৰেলখিনিৰ কাৰণে মেট্ৰিক হ'ব লাগিব। ফৰ ST SC OBC খিনিৰ কাৰণে আপোনালোকৰ ক্লাছ 10 পাছ, ITI, পলিটেকনিক, ডিপ্ল'মা ইন আদাৰ টেকনিকেল কৰ্চ, পোষ্ট গ্ৰেজুৱেট ফ্ৰম ৰিকগনাইজড ইউনিভাৰ্চিটিজ ইনষ্টিটিউট। ইয়াতে আৰু এটা কৈছে ডিগ্ৰী হোল্ডাৰ্ছ ইন প্ৰফেশ্যনেল কৰ্চ লাইক ইঞ্জিনিয়াৰিং, MBBS, BDS, ভেটেৰিনেৰী, ফিচাৰিজ, এগ্ৰিকালচাৰ, CA etc. এটা ছাবচিডি অফ কোৱাণ্টাম অফ ছাবচিডি কিমান দিব 50,000 টকা আপোনালোকক প্ৰথম বৰ্ষত ছাবচিডি দিব, আৰু 50,000 টকা আপোনালোকক দ্বিতীয় বৰ্ষত ছাবচিডি দিব। তাৰপাছত আপোনালোকৰ ইয়াতে প্ৰথম বছৰত 50,000 টকা ছাবচিডি, ছেকেণ্ড বছৰত 50,000 টকা ছাবচিডি। ইয়াতে আপোনালোকৰ তাৰ 1,25,000 টকা ফাৰ্ষ্ট ইয়াৰত পে'মেণ্টটো মাৰিব লাগিব, আৰু আপোনালোকৰ 1,25,000 টকা ছেকেণ্ড ইয়াৰত মাৰিব লাগিব। ইয়াতে কোৱান্টিটি অফ ইণ্টাৰেষ্ট 50,000 টকা ফাৰ্ষ্ট, এইখিনি আপোনালোকে চাব পাৰে। টোটেল এইখিনিৰ যেতিয়া আপোনালোকৰ এইখিনি ডিগ্ৰী হোল্ডাৰ্ছৰ কাৰণে অলপ বেছিকৈ দিছে 50,000 টকা, এইখিনি বাকচটো দিছে 50,000, এইফালে 50,000, এইটো আপোনালোকৰ 2 লাখ টকা। এইটো মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী এইখিনিৰ কাৰণে দিছে। ইয়াতে কৈছে আউট অফ দ্য টোটেল প্ৰজেক্ট কষ্ট, ইয়াতে এইখিনি পঢ়িব পাৰিব। মুঠ প্ৰকল্প খৰচৰ ভিতৰত চৰকাৰে বাহিৰে আন ধন ৰাখি বেংকৰ জৰিয়তে সাহায্যৰ বাবে বিত্তীয় সাহায্য প্ৰদান কৰা হ'ব। আঁচনিৰ অধীনত ঋণ CGTMS আৰু অসম ঋণ নিশ্চয়তা আঁচনিৰ অধীনত সামৰি লোৱা হ'ব। এতিয়া আহিলে আপোনাৰ 2 নম্বৰ ইন্ট্ৰডাকশ্যন এবাউট দ্য প্ৰজেক্ট। এই প্ৰজেক্টটোৰ ইন্ট্ৰডাকশ্যনখিনি মই অসমীয়াত ইয়াতে ট্ৰেঞ্চলেট কৰি দিছোঁ, আপোনালোকে ইয়াতে পঢ়িব। প্ৰকল্পটোৰ বিষয়ে পৰিচয়। ছাগলী পালনে পশুপালনৰ এক গতিশীল উদ্যোগক প্ৰতিনিধিত্ব কৰে, যিয়ে ছাগলীৰ প্ৰজনন আৰু পালনৰ ওপৰত গুৰুত্ব আৰোপ কৰে। মাংস আৰু গাখীৰৰ দৰে বিভিন্ন সামগ্ৰী যোগান ধৰাৰ ক্ষেত্ৰত ছাগলীৰ বহুমুখিতাৰ বাবে এই কৃষি মিত্ৰ উদ্যোগটোৱে প্ৰাধান্য লাভ কৰিছে। ছাগলী পালন বিভিন্ন জলবায়ু আৰু ভূ-প্ৰকৃতিৰ লগত খাপ খোৱাৰ বাবে জনাজাত, যাৰ ফলত ই বহু কৃষকৰ বাবে সুলভ হৈ পৰিছে। ছাগলী পালনৰ সম্ভাৱনা কেৱল উচ্চমানৰ মাংস আৰু গাখীৰ উৎপাদনতে নহয়, সাৰ প্ৰয়োগৰ বাবে ছাগলীৰ গোবৰ ব্যৱহাৰতো নিহিত হৈ আছে। এইখিনি আছিলে, আপোনালোকে এইখিনি পঢ়িব পাৰে। ইন্ট্ৰডাকশ্যনখিনি ইমান ইম্পৰ্টেণ্ট নহয়, মই আছামিজত ট্ৰেঞ্চলেট কৰি দিলোঁৱেই।
এইখিনিও তেনেকৈ আপোনালোকক PDF টো দি থোৱা থাকিব, আপোনালোকে এইখিনি পঢ়ি যাব। এইখিনি কিখিনি এইখিনি যেন যিখিনি আছে পটেঞ্চিয়েল অফ চেক্টৰ, এইখিনি ইয়াতে আছামিছতে আছে, আপোনালোকে পঢ়ি ল'ব। আৰু ইয়াতে মাৰ্কেটিং চেক্টৰ আৰু ইম্পৰ্টেণ্টকেইটা মই আপোনালোকক ইয়াতে কৈ দিছোঁ। 4 নম্বৰ হৈছে মাৰ্কেটিং ষ্ট্ৰেটেজি, এইখিনি নেম অফ দ্য ডিষ্ট্ৰিক্ট আপোনালোকে এইখিনি বিপণন কৌশল আবেদনকাৰীয়ে পূৰণ কৰিব লাগিব। জিলাৰ নাম আপোনালোকক কোনখন জিলাত দিব, তাৰপিছত জিলাখনৰ পপুলেশ্যন অফ দ্য ডিষ্ট্ৰিক্ট, জিলাখনত কিমান জনসংখ্যা আছে সেইটো দিব লাগিব। পপুলেশ্যন, কনজিউমিং, এইখিনি কি কৈছে ইয়াতে পঢ়িব পাৰিব। জিলাখনত নিৰামিষ খাদ্য গ্ৰহণ কৰা জনসংখ্যা পায়, নিৰামিষ খাদ্য কিমানে গ্ৰহণ কৰে এইখিনি ইয়াতে সংখ্যাত ফিল আপ কৰিব লাগিব। পাৰ কেপিটা এভাৰেজ মান্থলি কনজিউমশ্যন অফ নন ভেজিটেৰিয়ান ফুড, ইয়াতে কৈছে আপোনাৰ জনমূৰি গড় মাহিলী আয়ৰ অনিৰামিষ খাদ্য কিমানে খায়, নিৰামিষ খাদ্য, অনিৰামিষ খাদ্য। এক্সিষ্টিং প্ৰডাকশ্যন অফ গড মিট ইন দ্য ডিষ্ট্ৰিক্ট, আপোনালোকৰ জিলাখনত ছাগলীৰ মাংসৰ বৰ্তমান কিমান কেজি কিমান সেইটো সুধিছে, এইটো কেজিত লিখিব লাগিব। টাৰ্গেট মাৰ্কেট অফ দ্য এপ্লিকেণ্ট উইথিন ডিষ্ট্ৰিক্ট কেজি, আৰু এইটো কিমান ডিষ্ট্ৰিক্টৰ বাহিৰত আৰু ডিষ্ট্ৰিক্টৰ ভিতৰত কিলোগ্ৰাম কিমান সেইটো লিখিব লাগিব। আৰু নেম অফ দ্য মেজৰ মাৰ্কেটছ, এইখিনি ৰেষ্টুৰেণ্টত কথা কৈছে ছাগলীৰ বিক্ৰীৰ বাবে প্ৰধান বজাৰ, ৰেষ্টুৰেণ্ট শৃংখলৰ নাম, ছাগলীৰ মাংস, এইখিনি আছিলে আপোনালোকে এইখিনি পূৰাব লাগিব। তললৈ যাব, তললৈ গৈ এইখিনি ইমান পূৰাবলগীয়া নাই, এইখিনি সিহঁতে পূৰাই থৈছে। আপোনালোকে লাষ্টত এটা কাম কৰিব, ইয়াতে লাষ্টত আপোনালোকে চহী এটা মাৰিব লাগিব, ইয়াতে ছিগনেচাৰ অফ এপ্লিকেণ্ট, ইয়াতে চহীটো মাৰি এই বস্তুটো PDF বনাই আপোনালোকে ইয়াত পৰ্টেলত ছাবমিট কৰিব লাগিব। যদি নোৱাৰে আপোনালোকে ক'ব, মই কিবা এটা ফিজ লৈ আপোনালোকক এখন পূৰাই দিম। আজি ইমানেই আছিলে ভিডিঅ'টো, আৰু আগলৈ চাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজি আছে ছাগলীৰ বিষয়ে, আৰু আমি যিমানখিনি স্কিম আছে গোটেইখিনি কভাৰ কৰিম। থেংকছ ফৰ ৱাচিং।